দেশৰ উত্তৰ পূব অঞ্চলৰ বৰষুণৰ বিপৰীতে উত্তৰ ভাৰতত উৎকট গৰম। উৎকট গৰমে দুহিছে দিল্লীবাসীক। গৰমৰ পৰা ৰক্ষা পৰিবলৈ গুৰুগ্ৰাম আৰক্ষীয়ে ব্যৱহাৰ কৰিছে বিশেষ প্ৰযুক্তি। কুলিং মেচিন থকা জেকেট পৰিধান কৰিবলৈ দিয়া হৈছে ৰাজপথত কৰ্তব্যৰত আৰক্ষীক। দিল্লীত আজিৰ দিনটোৰ সৰ্বোচ্চ উষ্ণতা 45 ডিগ্ৰী চেলচিয়াছ। ক্ৰমাগতভাৱে পাৰাস্তম্ভই চুইছে 45 ডিগ্ৰী ঘৰ, যাৰ পৰিপ্ৰেক্ষিতত দিল্লীৰ ৰাজপথত কৰ্মৰত আৰক্ষীয়ে অতি দুৰ্ভোগ ভুগিবলগীয়া হৈছে, যাৰ বাবে গুৰুগ্ৰাম আৰক্ষীৰ বিশেষ প্ৰযুক্তিযুক্ত ইপটি জেকেট পৰিধান কৰিবলৈ দিয়া হৈছে, য'ত এনেধৰণৰ উৎকট গৰমৰ পৰা ৰক্ষা পৰিবলৈ কুলিং মেচিন তাত সংযুক্ত কৰা হৈছে। কুলিং মেচিন থকা জেকেটহে পৰিধান কৰিবলৈ দিয়া হৈছে ৰাজপথত কৰ্তব্যৰত আৰক্ষীক। দিল্লীত আজিৰ দিনটোৰ সৰ্বোচ্চ উষ্ণতা 45 ডিগ্ৰী চেলচিয়াছ। ক্ৰমাগতভাৱে পাৰাস্তম্ভই চুই আহিছে 45 ডিগ্ৰী ঘৰ, যাৰ পৰিপ্ৰেক্ষিতত দিল্লীৰ ৰাজপথত কৰ্মৰত আৰক্ষীয়ে যথেষ্ট দুৰ্ভোগ ভুগি আহিছে। নাহৰকটীয়াত কলেৰা ডায়েৰিয়া ৰোগৰ আতংক। নাহৰকটীয়াৰ জয়পুৰ চাহ বাগিচাত প্ৰাদুৰ্ভাৱ ঘটা কলেৰা ডায়েৰিয়াত আক্ৰান্ত হৈ ইতিমধ্যে দুজনৰ মৃত্যু ঘটিছে। নাহৰকটীয়াৰ জয়পুৰ চাহ বাগিচাত কলেৰা আক্ৰান্ত ৰোগীৰ সংখ্যা 80 জনলৈ বৃদ্ধি হোৱাত এতিয়া আতংকৰ সৃষ্টি হৈছে। শুকুৰবাৰে এই ৰোগত আক্ৰান্ত হৈ দুজন লোকৰ হৈছে মৃত্যু। উল্লেখযোগ্য যে উৰিষ্যা ভ্ৰমণ কৰি অহা গৰা জাল নামৰ লোকজন কলেৰাত আক্ৰান্ত হৈ মৃত্যুমুখত পৰাৰ পিছতেই লোকজনৰ তিলনি খাই 75 জনৰো অধিক শ্ৰমিক কলেৰা আৰু ডায়েৰিয়া ৰোগত আক্ৰান্ত হৈছে। আনহাতে উজনি অসমৰ আন আন ঠাইতো কলেৰা ৰোগৰ প্ৰাদুৰ্ভাৱ ঘটা পৰিলক্ষিত হৈছে। অপৰিষ্কাৰ নলা নৰ্দমা, বিশুদ্ধ খোৱাপানীৰ অভাৱ তথা অনাময় আঁচনিৰ অভাৱত মুকলি ঠাইত মলমূত্ৰ ত্যাগ কৰাৰ বাবেই এই ৰোগে বাগিচাখনত ভয়াৱহ ৰূপ লোৱা বুলি অভিযোগ কৰিছে স্থানীয় লোকে। তদুপৰি স্থানীয় চিকিৎসালয়ৰ চিকিৎসকৰ অভাৱৰ বাবে উপযুক্ত চিকিৎসা নোপোৱাৰ বাবেই দ্ৰুতগতিত ৰোগ বৃদ্ধি পোৱাৰ আশংকা কৰা হৈছে। জয়পুৰ চাহ বাগিচাৰ উপৰিও উমাতাৰা, দিচাম, তিনিআলি, হাবজান, নামচাং, কলিয়াপানী, সত্যনাৰায়ণ, বালিমৰা, কঠালনিকে আদি কৰি প্ৰায় 10খনৰ অধিক চাহ বাগিচাত নাই এজনো চিকিৎসক, যাৰ বাবে এতিয়া তীব্ৰ আতংকত ভুগিছে চাহ শ্ৰমিকসকল। তাক মই আজি ভাল কৰি ৰিভিউ কৰিছোঁ। কিছু ইয়াৰে বাগানৰ ব্যক্তি পশ্চিমবংগৰ হাওৰাত কাম কৰিব গৈছিল আৰু তাৰ পৰা তেওঁলোকে কলেৰাৰ বীজাণু লৈ তেওঁলোক নিজৰ নিজৰ বাগিচালৈ উভতি আহে আৰু তাৰ পৰাই কলেৰাৰ প্ৰাদুৰ্ভাৱ হয়। আৰু এই কলেৰাৰ ফলত মোক জনোৱা মতে প্ৰায় 4গৰাকী লোকে ইতিমধ্যে মৃত্যুৰ মুখত পৰিছে। আৰু এই 4গৰাকী লোকৰে কমন হিষ্ট্ৰীটো একেটাই যে তেওঁলোকে একে যি মানুহ বাহিৰত গৈছিল তেওঁলোকৰ লগত একেলগে তেওঁলোকে বিভিন্ন সভা বা বিভিন্ন ধৰণে খোৱা বোৱা কৰোঁতে তেওঁলোকে একেলগে আছিল। এতিয়া আমি পানীৰ চ'ৰ্চবিলাক 4খন বাগানত ইয়াক দেখা গৈছে। 4খন বাগানতে আমি পানীৰ চ'ৰ্চবিলাক নতুনকৈ আমি পৰীক্ষা কৰিছোঁ, য'ত য'ত দমকলৰ লগত প্লেট আদি লগাই যাতে বেয়া পানী যাতে মাটিৰ ভিতৰত পুনৰ এবাৰ ভূগৰ্ভত যাব নোৱাৰে তাৰ কাৰণে বিভিন্ন ব্যৱস্থা আমি হাতত লৈছোঁ। আৰু মই বিশ্বাস কৰোঁ যে অহা 4-5 দিনৰ ভিতৰতে এই পৰিস্থিতিৰ ওপৰত আমি নিয়ন্ত্ৰণ কৰিবলৈ সক্ষম হ'ম। আৰু এনেদৰে কলেৰাৰ আৰু ডায়েৰিয়াত আক্ৰান্ত হৈ বহু লোক চিকিৎসাধীন হৈ আছে। আৰু এই মুহূৰ্তত শিৱসাগৰলৈ আমি যাম। শিৱসাগৰত কেনেধৰণৰ পৰিস্থিতিৰ সৃষ্টি হৈছে প্ৰদীপ গগৈ আছে পোনপটীয়া সম্প্ৰচাৰ। প্ৰদীপ, আমি আপোনাৰ পৰা জানিব বিচাৰিছোঁ উজনিত বিশেষকৈ নাহৰকটীয়াটো দেখিবলৈ পোৱা গৈছে, ডিব্ৰুগড়তো যিহেতু কলেৰা মেলেৰিয়াত আক্ৰান্ত হৈ বহু লোক চিকিৎসাধীন হৈ আছে, দুজন শ্ৰমিকে ইতিমধ্যে মৃত্যু সাৱটি লৈছে। গতিকে আপুনি বৰ্তমান ক'ত উপস্থিত আছে আৰু তাত কেনেধৰণৰ বৰ্তমান পৰিৱেশ আমি আপোনাৰ পৰা জানিব বিচাৰিম। হয়, মই বৰ্তমান শিৱসাগৰ জিলাৰ ৰজাবাৰী চাহ বাগিচাত আছোঁ। আৰু এই ৰজা মই পোনপ্ৰথমে জনাব বিচাৰিছোঁ, শিৱসাগৰ জিলাত যদিও বৰ্তমানলৈকে কলেৰা ৰোগ ধৰা পৰা নাই, কিন্তু শিৱসাগৰ জিলাৰ কাষৰ যিখন জিলা ডিব্ৰুগড় জিলাত ইতিমধ্যেই কলেৰা ৰোগত বহুকেইজন আক্ৰান্ত হৈছে, মৃত্যুমুখত পৰিছে। গতিকে ইয়াৰ পৰিপ্ৰেক্ষিতত শিৱসাগৰ জিলাতো কেতবোৰ যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰা হৈছে বুলি যুটীয়া স্বাস্থ্য সঞ্চালকে সদৰি কৰিছে। কিন্তু লক্ষণীয় কথাটো হ'ল যে শিৱসাগৰ জিলাতো আচলতে কলেৰা ৰোগটো বাগান এলেকাতে আচলতে এইকেইদিন হোৱা দেখা গৈছে ডিব্ৰুগড় জিলাত। শিৱসাগৰ জিলাতো বাগান এলেকাবিলাকত আচলতে সজাগতামূলক পদক্ষেপ যিধৰণে ল'ব লাগিছিলে সেইধৰণে এতিয়ালৈকে লোৱা হোৱা নাই। বিশেষকৈ শিৱসাগৰ জিলাতো
বাগান যিবিলাক চাহ বাগিচা আছে সেই বাগান এলেকাবিলাকত কিন্তু এতিয়াও বিশুদ্ধ খোৱা পানীৰ সমস্যা আছে। এতিয়াও বহু পৰিয়ালে মুকলিত মলত্যাগ কৰে, তেনেধৰণৰ অপৰিষ্কাৰ পৰিৱেশে এতিয়াও বিৰাজ কৰি আছে, যাৰ বাবে আচলতে এনেধৰণৰ ৰোগ হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। মোৰ কাষত বৰ্তমান আটছাৰ কেইগৰাকীমান বিষয়ববী আছে যিসকলে বহুদিন ধৰি বাগানৰ এই পৰিৱেশবিলাক দূৰীকৰণৰ বাবে মাত মাতি আহিছে, কিন্তু এতিয়াও দেখা গৈছে শিৱসাগৰ জিলাতো বহু পৰিয়ালৰ কিন্তু এতিয়াও শৌচাগাৰ নাই, মুকলিত মলত্যাগ কৰে, বিশুদ্ধ খোৱা পানীৰ অভাৱ। কি ক'ব এই যি এতিয়া যাৰ বাবে আচলতে এনেধৰণৰ বেমাৰবিলাক বাঢ়ি গৈছে? খুব দুখ লগা এটা বিষয়, যিহেতু স্বাধীনতাৰ 74 বছৰ অতিক্ৰম কৰাৰ পিছতো বাগিচা অঞ্চলসমূহত বিশুদ্ধ খোৱাপানী হওক বা শৌচগাৰসমূহ পৰিষ্কাৰ পৰিচ্ছন্ন কৰাৰ ক্ষেত্ৰত চৰকাৰ কিংবা বাগিচাৰ কৰ্তৃপক্ষই যিখিনি ইনিচিয়েটিভ ল'ব লাগিছিলে তাৰ পৰা সম্পূৰ্ণ তেওঁলোকে গাঁৱৰ মন্তব্যৰে দায়িত্ব সামৰিছে। ইতিমধ্যে ডিব্ৰুগড় জিলাৰ যিবোৰ কলেৰাত আক্ৰান্ত হৈছে আৰু বহু শ্ৰমিক মৃত্যু হৈছে তাক আমি অসম চাহ জনজাতি ছাত্ৰসন্থাই শোক প্ৰথাত প্ৰস্তাৱ দিছোঁ। লগতে শিৱসাগৰ জিলাতো এইখিনি কলেৰা ৰোগ যাতে নহয় তাৰ কাৰণেও ইতিমধ্যে যুটীয়া স্বাস্থ্য সঞ্চালকৰ লগত আমি কথা বতৰা আমাৰ অব্যাহত আছে আৰু বাগিচা অঞ্চলসমূহৰ স্বাস্থ্য সজাগতা শিবিৰসমূহ অতি শীঘ্ৰে কৰিবৰ বাবে আমি অসম চাহ জনজাতি ছাত্ৰ সন্থাই বাগিচাৰ পৰিচালকক আৰু বিভাগীয় কৰ্তৃপক্ষক আমি দাবী জনাইছোঁ, যিহেতু বহু সময়ত প্ৰত্যেকটো বছৰতে তেওঁলোকে স্বাস্থ্য সজাগতা শিবিৰৰ নামত নমুনা আৰু নাটকীয় ভাৱত তেওঁলোকে কৰি থৈ গুচি যায়, কিন্তু পিছত যেতিয়া বীজাণুসমূহ আক্ৰান্ত হয় তাৰ কিন্তু দায়িত্ব কোনো নলয়। সেইটো কাৰণে আমি আগতীয়াকৈ আহ্বান জনাইছোঁ, এতিয়াও বাগিচা অঞ্চলসমূহত শৌচাগাৰসমূহ মেৰামতিৰ অভাৱত তেওঁলোকে মুকলিভাৱে বাগিচাত হওক বা মুকলি স্থানত তেওঁলোকে মলত্যাগ কৰে, যাৰ কাৰণে বীজাণুসমূহ ব্যাপক বৃদ্ধি পাব ধৰিছে আৰু টিউবৱেলসমূহৰ যি শ্লেববোৰ থাকে বা নলা নৰ্দমাৰ যিখিনি বীজাণু থাকে বা জাবৰ জোঁথৰ থাকে সেইখিনি চফা চুতৰ নকৰাৰ অভাৱত আচলতে এনেধৰণৰ ৰোগবোৰ আক্ৰান্ত হ'ব পাৰে সক্ষম হৈছে। হয় ৰশ্মিতা, মই জনাব বিচাৰিছোঁ আচলতে শিৱসাগৰ জিলাত আন কেৱল কলেৰাৰ কথা ক'ব বিচৰা নাই, শিৱসাগৰ জিলাত বৰ্তমান ডেংগিৰ প্ৰাদুৰ্ভাৱ দেখা গৈছে, এনকেফেলাইটিছৰ প্ৰাদুৰ্ভাৱ দেখা গৈছে, কিন্তু তাৎপৰ্যপূৰ্ণ কথাটো হ'ল যে এনকেফেলাইটিছত এজন লোক মৃত্যুমুখত পৰিছে আৰু সেইগৰাকী হৈছে চাহ জনগোষ্ঠীয় লোক, চাহ বাগান এলেকাৰ বাসিন্দা। ইয়াৰ উপৰিও মই বৰ্তমান যি স্থানত আছোঁ ৰজাবাৰী এই ডিমৌ সমষ্টিৰ অন্তৰ্গত, এই ডিমৌ সমষ্টিত কিন্তু চাহ বাগিচা এলেকাত ডেংগি ৰোগৰ প্ৰাদুৰ্ভাৱ দেখা গৈছে। গতিকে এনেধৰণৰ যি বাৰিষা কালত আচলতে যিবিলাক বেমাৰ হ'ব পৰা কলেৰাৰ পৰা আদি কৰি মেলেৰিয়াৰ পৰা আদি কৰি এই ৰোগবিলাক কিন্তু বেছিকৈ ঘাইকৈ দেখা গৈছে বাগান চাহ বাগান অধ্যুষিত এলেকাবিলাকত দেখা গৈছে। গতিকে এই ক্ষেত্ৰত যথোপযুক্ত যাতে ব্যৱস্থা লয়, সজাগতামূলক ব্যৱস্থা লয়, খোৱাপানীৰ সঠিক বিশুদ্ধ খোৱাপানীৰ ব্যৱস্থা গ্ৰহণ কৰে, তাৰ বাবে আচলতে সকলোৱে সচেতন লোকসকলে দাবী জনাইছে। এই ক্ষেত্ৰত জনাইছোঁ আমি প্ৰদীপ আপোনালোকে আৰু এনেদৰে কলেৰা ডায়েৰিয়া আক্ৰান্ত হোৱা শতাধিক ইতিমধ্যে চিকিৎসাধীন হৈ আছে আৰু লগতে শিৱসাগৰতো বৰ্তমান সজাগতামূলক ব্যৱস্থা গ্ৰহণ কৰা হৈছে, যিহেতু জয়পুৰ যিখন চাহ বাগিচা তাত যথেষ্ট সংখ্যক 80জনৰ অধিক শ্ৰমিক ইতিমধ্যে আক্ৰান্ত হৈ চিকিৎসাধীন হৈ আছে। গতিকে তেনেধৰণৰ কাষৰীয়া যিসমূহ চাহ বাগিচা অধ্যুষিত অঞ্চল বা শিৱসাগৰৰ যাতে ইয়াৰ সম্প্ৰসাৰণ নহয় বা ৰোগ নিবিয়পে তাৰ বাবে বৰ্তমান সজাগতামূলক বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হৈছে শিৱসাগৰত। জন আছে চিকিৎসা হয়, এতিয়া তাৰে দুজনৰ অৱস্থাটো অকণমান দুৰ্বল, এনেই ভালেই অৱস্থাত আছে কিন্তু অলপ দুৰ্বল হৈ আছে, বাকীকেইজনৰ অৱস্থা কিন্তু ভাল। এইটো ভিব্ৰিঅ' কলেৰি নামৰ এটা বীজাণু আছে, এইটো বেক্টেৰিয়া একচুৱেলি ভিব্ৰিঅ' কলেৰি, এই বেক্টেৰিয়াটোৰ পৰা সাধাৰণতে এই কলেৰা ৰোগটো হয়। যেতিয়া আমাৰ পৰীক্ষা কৰা হৈছে তাত এইটো ভিব্ৰিঅ' কলেৰি বুলি পজিটিভ আহিছে, যিকেইটা আমি কলেৰা পজিটিভ আহিছে সেইকেইটা আমি কলেৰা বুলিয়ে ডায়েগনচিছ হৈছে, যিকেইটা কলেৰা পজিটিভ অহা নাই সেইকেইটা ডায়েৰিয়া। এতিয়া আমাৰ 9জন পজিটিভ আছে কলেৰা, বাকী ডায়েৰিয়া। ডিব্ৰুগড়ত কলেৰা আমি দেখা পাইছোঁ, আচলতে ইয়াৰ পম খেদি যাওঁতে গম পালোঁ যে এজন লোক বাহিৰৰ পৰা আহিছিলে, তেওঁৰ অসম হোৱাৰ পিছত সেইটো সংক্ৰমণ হৈছে আৰু যোৱাকালিৰ পৰা আমাৰ MD NHM কে ধৰি এটা টীম আমি ডিব্ৰুগড়ত ৰাখিছোঁ, তাৰ স্বাস্থ্য বিষয়া জিলা আয়ুক্ত সকলো একেলগে যোৱাকালি আজি গোটেই বিষয়টোৰ ওপৰত গুৰুত্ব দিছে আৰু তেওঁলোকে যিখিনি ব্যৱস্থা ল'ব লাগে সকলোখিনি লৈছে। আমি
আশা কৰিছোঁ যে আৰু বাঢ়িব নালাগে ইয়াতে। আৰু এতিয়া কলেৰাত আক্ৰান্ত হোৱাৰ কাৰণসমূহ কি চাই লওক। ভিব্ৰিঅ' কলেৰী নামৰ বেক্টেৰিয়াৰ সংক্ৰমণৰ বাবেই কলেৰা বিয়পিছে। মানুহৰ ক্ষুদ্ৰাংশত সংক্ৰমিত হয় ভিব্ৰিঅ' কলেৰী। মূলতঃ পানীৰ পৰা মানুহলৈ কলেৰা বিয়পে। ৰাজহুৱা স্থানৰ পৰা বহুলোকে পানী ব্যৱহাৰ কৰে আৰু সেই ৰাজহুৱা স্থানৰ পৰা পানী বিয়পাৰ ফলতে এনেধৰণৰ মহামাৰী ৰূপ ধাৰণ কৰিছে কলেৰাই। এনেচলত নৈ কিংবা জুৰিৰ পানী খোৱাটো ঘাতক হ'ব পাৰে কলেৰাত আক্ৰান্তসকলৰ বাবে। ভিব্ৰিঅ' কলেৰীযুক্ত বেক্টেৰিয়া বিয়পি পৰা পানী খালেই কলেৰাত আক্ৰান্ত হয় এটা অঞ্চলৰ লোক। খাদ্যৰ পৰা বিয়পিব পাৰে কলেৰা। খাদ্য ৰান্ধোতে ব্যৱহাৰ কৰা পানীৰ পৰাই হ'ব পাৰে সংক্ৰমণ। উচিত সময়ত ব্যৱস্থা নল'লে মহামাৰীৰ ৰূপ ল'ব পাৰে কলেৰাই। ভিব্ৰিঅ' কলেৰী নামৰ বেক্টেৰিয়াই আক্ৰমণ কৰিলে ডায়েৰিয়া সদৃশ ৰোগত ভোগে মানুহ। ডায়েৰিয়াৰ লগতে বমি আৰু পেশী টানি ধৰিও আক্ৰান্তসকলক বিপদত পেলায় কলেৰাই। কলেৰাত আক্ৰান্ত হ'লে শৰীৰত কমি যায় লৱণৰ লগতে পানী। ডিহাইড্ৰেশ্যনত ভোগাৰ বাবেও মূৰ্ষ অৱস্থা হ'ব পাৰে আক্ৰান্ত। আৰক্ষীৰ জালত দেৱদ আৰু পথৰ ধন লুটৰ ঘটনাৰে জড়িত লোক। দিছপুৰ আৰক্ষী জালত পৰিছে দুই দুৰ্বৃত্ত। দুৰ্বৃত্তৰ দলটো ইতিমধ্যে পৰিছে জালত। নিশা দেৱদ আৰু পথত এজন যুৱকৰ পৰা লুটিছিল এই ধন। আৰক্ষীৰ জালত পৰিছে মূল পৱন কলিতাসহ কেইবাটাও অভিযুক্ত। এখন বাহনত আহি পাঁচ যুৱক যুৱতীয়ে লুটিছিল যুৱকজনক। যুৱকজনৰ পৰা বেগ, মোবাইল, কাঢ়ি, টকা দাবী কৰিছিল। জিপে' কৰি 2000 টকা দিয়াত আঁতৰি গৈছিল দলটো। পুনৰবাৰ জনাইছোঁ যে দেৱদ আৰু পথত এনেধৰণৰ ধন লুটৰ ঘটনাৰে জড়িত আৰক্ষী জালত পৰিছে। দিছপুৰ আৰক্ষী জালত পৰিছে দুৰ্বৃত্তৰ দল। নিশা দেৱদ আৰু পথত এজন যুৱকৰ পৰা লুটিছিল ধন। আৰক্ষী জালত পৰিছে মূল অভিযুক্ত পৱন কলিতাসহ কেইবাটাও অভিযুক্ত। এখন বাহনত আহিছিল পাঁচ যুৱক যুৱতী আৰু লুটিছিল যুৱকজনক। লগতে বেগ, মোবাইল, কাঢ়ি, টকাও দাবী কৰিছিল। জিপে' কৰি পৰৱৰ্তী সময়ত 2000 টকা দিয়াতহে আঁতৰি গৈছিল এই দলটো আৰু সেই দলটোক ইতিমধ্যে আৰক্ষীয়ে আটক কৰিছে। ওচৰ চুবুৰীয়াসকলে লগাইছে। উৎকোচ লৈ দুৰ্নীতি নিবাৰকৰ জালৰ পৰা যোৰহাটৰ দুৰ্নীতিগ্ৰস্ত ৰেঞ্জাৰ ইকবাল আহমেদৰ সন্মুখত নতুন বিপদ। ধৃত বিষয়াগৰাকীৰ যোৰহাটৰ চৰকাৰী বাসভৱনৰ পৰা এটা ট্ৰলি বেগত ভৰাই থোৱা অৱস্থাত অভিযানকাৰী দলে জব্দ কৰে 14,56,000 টকা। এই টকাবোৰো বিভিন্ন লোকৰ পৰা সংগ্ৰহ কৰা উৎকোচৰ টকা বুলি সন্দেহ কৰিছে অভিযানকাৰী দলটোৱে। ইকবাল আহমেদৰ বিৰুদ্ধে আয়তকৈ অধিক সম্পত্তিৰ গোচৰো ৰুজু কৰা হ'ব বুলি জনাইছে অভিযানকাৰী দলটোৱে। ইকবালৰ লাহৰী ঘাটৰ ঘৰতো তালাচী অভিযান চলাই বহু নথি পত্ৰ জব্দ কৰিছে দুৰ্নীতি নিবাৰক আৰু তদাৰকী শাখাই। বিষয়াগৰাকীৰ গ্ৰেপ্তাৰ পিছত বহু ব্যৱসায়ী আৰু ঠিকাদাৰে তেওঁলোকৰ পৰা দাবী কৰি অহা ধন ইকবালে বিভিন্ন ক্ষেত্ৰত ধন লোৱাৰ অভিযোগ উত্থাপন কৰিছে। এগৰাকী ঠিকাদাৰে জানিবলৈ দিয়া মতে বিষয়াগৰাকী বহা চকীখনো ইকবালে ঘোচ হিচাপে লৈছিল। আনহাতে বিভিন্ন লোকৰ পৰা দাবী কৰা ধন বিষয়াগৰাকীয়ে নগৰৰ এজন মাছ বেপাৰীৰ জৰিয়তে লৈছিল বুলি জানিব পৰা গৈছে। ইকবালৰ চৰকাৰী বাসগৃহৰ কিছু নিলগতে বহা মাছ বেপাৰীজনক বিভিন্ন লোকে দি থৈ যোৱা টকা পিছত বিষয়াজনে সংগ্ৰহ কৰি নিয়ে। ইতিমধ্যে মাছ বেপাৰীৰ সন্ধানতো অভিযান আৰম্ভ কৰিছে অভিযানকাৰী দলটোৱে। কেনেধৰণে কাৰ পৰা ধন লৈছিল দুৰ্নীতিগ্ৰস্ত ৰেঞ্জাৰজনে সকলো তথ্য ইতিমধ্যে পোহৰলৈ আহিছে। কেনেধৰণে ঘৰতে 14 লাখৰ অধিক ধন ইতিমধ্যেই জব্দ কৰা হৈছে এইগৰাকী ৰেঞ্জাৰৰ দুৰ্নীতি নিবাৰকৰ জালত পৰা যোৰহাটৰ এইগৰাকী দুৰ্নীতিগ্ৰস্ত ইকবাল আহমেদৰ নতুন নতুন বিপদ আহি পৰিছে আৰু কেনেধৰণে ক'ৰ পৰা ধন তেওঁ লৈছিল সেই সমগ্ৰ তথ্য ইতিমধ্যেই পোহৰলৈ আহিছে। কেনেধৰণে ট্ৰলি বেগত ভৰাই থোৱা অৱস্থাত অভিযানকাৰী দলটোৱে ইতিমধ্যে 14,56,000 টকা জব্দ কৰিছে। বিভিন্ন লোকৰ পৰা উৎকোচৰ ধন লৈছিল এইগৰাকী ৰেঞ্জাৰ ইকবালে। ভুক্তভোগীৰ ভাষ্য আহি পৰিছে, আমি দেখুৱাই লৈছো। আপুনি কিমান টকাটো অলৰেডি বাকীবিলাক হেৰিয়াতচোন গম পালেই হয় ক'লেই আৰু হয় আপুনি ইকবাল আহমেদে আপোনাক বিচাৰিছিলে মানে কথাটো তেনেকুৱাই কি ক'ব ধন্যবাদ জনাবনে একচুৱেলি মই ভিজিলেন্স এণ্ড এণ্টি কৰাপশ্যনক ধন্যবাদ জনাইছোঁ মোৰ ফালৰ পৰা তেওঁলোকক ধন্যবাদ জনাবলগীয়া আছে আৰু লগতে আপোনালোকৰ সংবাদদাতা কৰ্মীসকলকো মই ধন্যবাদ জনাইছোঁ।
আৰু এই মুহূৰ্তত পূৰ্বতে সম্প্ৰচাৰ আছে যোৰহাটৰ পৰা জ্যেষ্ঠ সাংবাদিক গৌতম বৰা। দুৰ্নীতি নিবাৰক আৰু তদাৰকী শাখাই অভিযান চলাই যোৰহাটৰ যিগৰাকী ৰেঞ্জাৰক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে। গৌতম, বহুতো তথ্য পোহৰলৈ আহিছে যে কেনেধৰণে বহু লোকৰ পৰা উৎকোচ লৈছিল আৰু উৎকোচৰ থকা মাছৰ বেপাৰীৰ জৰিয়তে মাছৰ ব্যৱসায়ীৰ জৰিয়তে সংগ্ৰহ কৰিছিল এইগৰাকী ৰেঞ্জাৰে। হয় নিশ্চয়কৈ ৰশ্মিতা, প্ৰথমতে যোৰহাটবাসীয়ে যিসকল ভুক্তভোগী লোক আছিলে তেওঁলোকে দুৰ্নীতি নিবাৰক আৰু তদাৰকী শাখাৰ কৃতজ্ঞতা জ্ঞাপন কৰিছে যে দুৰ্নীতিৰ সদাগৰ ৰেঞ্জাৰ ইকবাল আহমেদক এনেদৰে হাতে লোটে গ্ৰেপ্তাৰ কৰাৰ বাবে। আৰু বহুখিনি তথ্য পোহৰলৈ আহিছে যে যি দুৰ্নীতিৰ যি গোচৰ ৰুজু হৈছে সেই গোচৰত যেতিয়া ইতিমধ্যে ইকবালক গ্ৰেপ্তাৰ কৰা হৈছে তাৰ উপৰিও আন এটা গোচৰ ৰুজু হ'ব বুলি ইতিমধ্যে আমি বিশ্বস্ত সূত্ৰে জানিব পাৰিছোঁ। সেইটো হৈছে আয়তকৈ অধিক সম্পত্তি অৰ্জন কৰা, কিয়নো ইকবাল আহমেদৰ মোৰ পিছফালে থকা সেই বাসগৃহটোৰ পৰাই অভিযান চলাই দুৰ্নীতি নিবাৰক আৰু তদাৰকী শাখাৰ অভিযানকাৰী দলে 14,56,000 টকা কালি জব্দ কৰিছে। ঠিক সেইদৰে লাহৰিঘাটস্থিত সেই বিষয়াগৰাকীৰ বাসগৃহটো অভিযান চলোৱা হৈছিলে আৰু সেই অভিযানতো ইতিমধ্যে বহুখিনি নথি পত্ৰ অভিযানকাৰী দলে জব্দ কৰিছে। গতিকে এই টকাখিনিৰ কোনো জাষ্টিফিকেশ্যন ৰেঞ্জাৰগৰাকীয়ে দিব নোৱাৰিব, কিয়নো ইয়াত অকলশৰে ৰেঞ্জাৰগৰাকী থাকে আৰু সকলোৱে ধাৰণা কৰিছে যে সেই 14,56,000 টকা এনেদৰে বিভিন্ন ব্যৱসায়ী ঠিকাদাৰৰ পৰা তেখেতে সংগ্ৰহ কৰা এই মাহটোৰ জুন মাহৰ 1 তাৰিখৰ পৰা জুন মাহৰ 15 তাৰিখৰ ভিতৰত সংগ্ৰহ কৰা ঘোচৰ ধন। গতিকে আৰু যি যি সম্পত্তি তেখেতে কৰিছে, এটা হৈছে ঘোচ লৈ ধৰা পৰা গ্ৰেপ্তাৰ হোৱা এটা গোচৰ আৰু আনটো গোচৰ হ'ব সেইটো হ'ব যে আয়তকৈ অধিক সম্পত্তি অৰ্জন কৰাৰ গোচৰ। দ্বিতীয়তে আমি জানিব পাৰিছোঁ বিশ্বস্ত সূত্ৰৰ পৰা, কিয়নো যেতিয়া ইকবাল আহমেদৰ গ্ৰেপ্তাৰৰ বাতৰি সংবাদ মাধ্যমৰ জৰিয়তে বিয়পি পৰিল তাৰ পিছতে বহু লোকে আমালৈ ফোন কৰি জনাইছে যে তেওঁলোকৰ পৰা কিমান কিমান ধন ঘোচ হিচাপে লৈছিলে, কিমান কিমান টকা বিচাৰিছিলে। আৰু আটাইতকৈ এটা ডাঙৰ তথ্য পোহৰলৈ আহিছে যে মোৰ পিছফালে এইটো হৈছে সেই ৰেঞ্জাৰগৰাকী চৰকাৰী বাসগৃহ আৰু তাৰ সমীপতে কিছু নিলগত এগৰাকী মাছ বেপাৰী বহে আৰু সেই ঠিকাদাৰ ব্যৱসায়ীসকলে জানিবলৈ দিছে ৰশ্মিতা যে সেই মাছ বেপাৰীজনৰ ওচৰত তেখেতে ঘোচৰ টকাখিনি দি থৈ আহিবৰ বাবে কয় আৰু এনেদৰে সেই টকাখিনি পিছত ইকবালে সেই মাছ বেপাৰীজনৰ পৰা লৈ যায় আৰু এনেধৰণেৰে চলি আছিলে। আৰু অতি হাস্যকৰ কথা যে এজন ব্যৱসায়ী জানিবলৈ দিয়া মতে তেওঁৰ পৰা বহু টকা ঘোচ হিচাপে লৈছে, তেওঁ মাটি বালি ব্যৱসায় কৰে, তাৰ পিছতো তেওঁ কাৰ্যালয়ত যিখন চকীত বহে সেই চকীখনো ঘোচ হিচাপে সেই বিষয়াগৰাকীয়ে লৈছিলে। গতিকে কেনেধৰণৰ এজন দুৰ্নীতিৰ সদাগৰ ইকবাল আহমেদ এবাৰ কল্পনা কৰক। আৰু এই ক্ষেত্ৰত বৰ্তমান মুখ্যমন্ত্ৰীগৰাকীও সৰ্বহস্ত হৈ পৰিছে যে যোৰহাটত এনে এজন ৰাজ্য নিৰ্বাহ কৰিব পাৰিলে তাক লৈ প্ৰশ্ন উত্থাপন হৈছে। আৰু এই বিষয়াগৰাকীৰ সৈতে যে অন্য বন বিভাগৰ অন্যান্য বিষয়া কৰ্মচাৰী জড়িত হৈ থাকে সেয়াও এতিয়া ইতিমধ্যে স্পষ্ট হৈছে। গতিকে এই তদন্তৰ যেতিয়া তদন্ত হ'ব এই গোচৰৰ তেতিয়া কেনেধৰণে আৰু অন্যান্য লোক জালত পৰে সেয়া দুৰ্ভাগ্যজনক কথা, কাৰণ এজন বিষয়া খানিকে বিষয়াজন যদি ইমান বেয়া ধৰণৰ তেওঁ যদি কথা হয় তেতিয়া গ্ৰেপ্তাৰ কৰাটো ভাল হৈছে আৰু তেওঁক সাসপেণ্ড কৰা হ'ব। এতিয়া তেওঁৰ বিৰুদ্ধে যদি কিবা আছে তথ্য তেওঁৰ বিৰুদ্ধে ব্যৱস্থা লোৱা হ'ব। গতিকে সেইকাৰণে আমি কৈছোঁ কি যে যিকোনো অফিচাৰ তেওঁলোকক বাৰম্বাৰ আমি সকীয়াই দি আছোঁ যে যাতে ভালকৈ কাম কৰে, নিস্বাৰ্থভাৱে কাম কৰে। গতিকে এতিয়া ভিজিলেঞ্চে যেতিয়া তেওঁলোকক ধৰিছে তেওঁক চাছপেণ্ড কৰা হ'ব বিভাগৰ পৰা আৰু লাইচেঞ্চত কোনো ৰেঞ্জাৰে দিব নোৱাৰে, তেওঁ এইবিলাকত সোমাইছে কিয়া ৰেঞ্জাৰত তাত কোনো এক্তিয়াৰ নাই। গতিকে যিসকলে তেনেকুৱা ধৰণৰ বেআইনী কাম কৰে তেওঁলোকৰ বিৰুদ্ধে ব্যৱস্থা লোৱা হ'ব সেইটোতো কঠোৰ, এইটোত আৰু কোনো কথাই নাই, এনে কঠোৰ ব্যৱস্থা লোৱা হ'ব এইটো নিশ্চিতভাৱে আপোনালোকক মই নিশ্চিতভাৱে ক'ব পাৰোঁ। এইটো এইটো দুৰ্ভাগ্যজনক কথা, কাৰণ আৰু পুনৰ গৌতমৰ সৈতে সংযুক্ত হৈছোঁ। গৌতম, ইতিমধ্যে মন্ত্ৰী চন্দ্ৰভান পাটোৱাৰীয়ে উল্লেখ কৰিছে যে ইয়াৰ উচিত তদন্ত হ'ব লাগে আৰু দোষী আন যিসকল লোক জড়িত হৈ আছে তেওঁলোককো শীঘ্ৰে কৰায়ত্ব কৰিব লাগে। কিন্তু ইতিমধ্যে আপুনি জনাইছে যে কেনেদৰে বহু ব্যৱসায়ীৰ পৰা লাখে লাখে টকা লৈছিল এইগৰাকী ৰেঞ্জাৰ, কিমান দিনৰ পৰা এনেধৰণৰ অভিযোগ উত্থাপন হৈ আছিল এইগৰাকী ৰেঞ্জাৰৰ বিৰুদ্ধে আৰু কেনেদৰে পোহৰলৈ আহিলে আমি পুনৰ আপোনাৰ পৰা জানিবলৈ চেষ্টা কৰোঁ। হয় নিশ্চয়কৈ ৰশ্মিতা চাওক, যোৰহাট এনে এখন জিলা য'ত ইয়াত বনাঞ্চল নাই, ইয়াত যিসমূহ ব্ৰহ্মপুত্ৰৰ পলস ঠিক সেইদৰে বালি আৰু যিহেতু মুখ্যমন্ত্ৰীগৰাকী
বা এই চৰকাৰৰ তৎপৰতাত যোৰহাটত বহুখিনি প্ৰায় 4,000 কোটি টকাৰ বিভিন্ন উন্নয়নমূলক কাম কাজ ইয়াত চলি আছে। তাৰ বাবে 4,000 কোটি টকীয়া প্ৰজেক্টৰ বাবে কিমান পৰিমাণৰ মাটি বালি ইত্যাদি প্ৰয়োজন হ'ব, শিলৰ প্ৰয়োজন হ'ব, সকলোৰে অনুমেয়। বহু ঠিকাদাৰ জড়িত হৈ আছে, বহু ছাপ্লায়াৰ জড়িত হৈ আছে আৰু ট্ৰাকে ট্ৰাকে ডাম্পাৰত যিসমূহ বালি শিল ইত্যাদি অনা হয় এইগৰাকী ৰেঞ্জাৰে সেইসকল ব্যৱসায়ী সেইসকল ঠিকাদাৰৰ পৰা ধন দাবী কৰে আৰু ব্যৱসায় চলাই যোৱাৰ তাগিদাত তেওঁলোকে সেই ধন দিবলৈ বাধ্য হয় আৰু কেইবাবছৰ ধৰি তেনেধৰণে ধন সংগ্ৰহ কৰি আহিছিলে এই ৰেঞ্জাৰগৰাকীয়ে আৰু সেই কথাটো সমগ্ৰ যোৰহাটতে এটা চৰ্চাৰ বিষয় হৈ আছিলে। আৰু ৰশ্মিতা, আপুনি লক্ষ্য কৰক যে জুন মাহৰ 1 তাৰিখৰ পৰা জুন মাহৰ 15 তাৰিখৰ ভিতৰতে 14,56,000 টকা আৰু আনে কালি পুৱাৰ ভাগত আন 30,000 টকা তেওঁ লোৱা অৱস্থাতে কৰায়ত্ব হৈছে। গতিকে এই কিমান ভলিউমত এই দুৰ্নীতি হৈছিলে? আৰু দ্বিতীয় কথাটো হৈছে যে আমি ভিতৰুৱা সূত্ৰে জানিব পাৰিছোঁ যে কাজিৰঙাত বন বিভাগৰ যিখন কালি পৰ্যালোচনা বৈঠক হৈছিলে মুখ্যমন্ত্ৰীগৰাকীয়েও কিন্তু এই বিষয়টোৰ ওপৰত জবাবদিহি কৰিছে বন বিভাগৰ শীৰ্ষ বিষয়াসকলক যে ইমান পৰিমাণত দুৰ্নীতি হৈ আছে, ধন সংগ্ৰহ কৰি আছে যোৰহাটৰ দৰে এখন ঠাইত, বন বিভাগৰ শীৰ্ষ বিষয়াসকলে কিয় জানিব নোৱাৰিলে বা এনে এজন দুৰ্নীতিগ্ৰস্ত বিষয়া কেনেধৰণে থাকিব পাৰিলে ইমান দিন এনে এটা পদপীত? গতিকে এই সকলোখিনি তথ্য ইতিমধ্যে পোহৰলৈ অহাৰ পিছতে এতিয়া প্ৰশাসন ধৰণে তৎপৰতা অৱলম্বন কৰিছে। ধন্যবাদ জনাইছোঁ গৌতম আপোনালৈ। আৰু এনেধৰণে দুৰ্নীতি নিবাৰকৰ তদাৰকী শাখাই যি অভিযান চলাইছিল সেই অভিযানত এইগৰাকী যোৰহাটৰ বহু দুৰ্নীতিগ্ৰস্ত ৰেঞ্জাৰ, য'ত ঘৰত লাখে লাখে চুটকেছৰ ভিতৰত ভৰাই থোৱা 14 লাখৰ অধিক ধন ইতিমধ্যে জব্দ কৰা হৈছে। মাছৰ বেপাৰীৰ পৰা কেনেদৰে ধন আত্মসাত কৰি আহিছিল বা উৎকোচ লৈ আহিছিল, ইটা বালিৰ নামত ব্যৱসায়ীৰ পৰা বহু ধন লৈছিল, নিজৰ বহা চকীখনো তেওঁ উপহাৰ হিচাপে লৈছিল অৰ্থাৎ উৎকোচ হিচাপে লৈছিল। গতিকে এনেধৰণৰ এগৰাকী ৰেঞ্জাৰ কেনেধৰণে যোৰহাটত ইমান বছৰ ধৰি ৰাজত্ব কৰিলে তাক লৈও প্ৰশ্ন উত্থাপন হৈছে। কিন্তু ইকবাল আহমেদৰ ঘৰৰ পৰা ইতিমধ্যেই চৰকাৰী যিটো আৱাস আছিল তাতো ইতিমধ্যে লাখে লাখে টকা জব্দ কৰা হৈছে, বহুতো নথি পত্ৰও জব্দ কৰিছে দুৰ্নীতি নিবাৰকে। মাজুলীৰ কলনী বাৰীত অঘটন, ভাওনা চাই থকাৰ সময়ছোৱাতে এজন যুৱকৰ মৃত্যু, বিদ্যুৎপৃষ্ট হৈ মৃত্যু হৈছে দিব্যজ্যোতি বৰা নামৰ যুৱকজনৰ। নামঘৰৰ ভাওনা থলিতে বিদ্যুৎপৃষ্ট হৈ দিব্যজ্যোতিৰ মৃত্যু হৈছে। মৃত দিব্যজ্যোতি বৰাৰ ঘৰ হৈছে মাজুলী কলনী বাৰী গাঁৱত। পুনৰবাৰ জনাইছোঁ যে বিদ্যুৎপৃষ্ট হৈ এগৰাকী যুৱকৰ মৃত্যু হৈছে মাজুলীৰ কলনী বাৰীত। এই ঘটনা সংঘটিত হৈছে ভাওনা চাই থকাৰ সময়ছোৱাতে এজন যুৱকৰ মৃত্যু হৈছে বিদ্যুৎপৃষ্ট হৈ মৃত্যু হৈছে দিব্যজ্যোতি বৰা নামৰ যুৱকজনৰ। নামঘৰৰ ভাওনা থলিতেই বিদ্যুৎপৃষ্ট হৈ মৃত্যু হৈছে দিব্যজ্যোতিৰ। ৰহা টোলগেটত মাজনিশা উত্তপ্ত পৰিস্থিতি। গুৱাহাটীত অনুষ্ঠিত অভিনন্দন অনুষ্ঠানৰ পৰা উভতি আহোঁতেই চাহ জনগোষ্ঠীয় ছাত্ৰ ছাত্ৰীসকলক কঢ়িয়াই অনা বাহনৰ পৰা টোল সংগ্ৰহ কৰাক লৈ সৃষ্টি হ'ল এক উত্তপ্ত পৰিস্থিতি। এই ঘটনাক লৈ আক্ষেপ প্ৰকাশ কৰিছে অসম চাহ জনজাতি ছাত্ৰ সন্থাই। টোল বিচাৰি কৰ্মচাৰীয়ে দলটোক দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগ উত্থাপন হৈছে, যাৰ ফলত দুয়োপক্ষৰ মাজতে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। পিছত ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ ইয়াত চাহ কৰ্মীৰ দলটোক যাবলৈ দিয়ে। ৰহা টোলগেটত সৃষ্টি হ'ল উত্তপ্ত পৰিস্থিতিৰ। অভিনন্দন অনুষ্ঠানত অংশগ্ৰহণ কৰি উভতিছিল শিক্ষাৰ্থীৰ এটা দল আৰু তাৰ পিছতেই টোলগেটৰ কৰ্মচাৰীৰ দুৰ্ব্যৱহাৰত আক্ষেপ প্ৰকাশ কৰিছে আটচাই। আৰক্ষীৰ উপস্থিতিত দলটোক যদিওবা যাবলৈ দিয়া হ'ল কিন্তু তাৰ পূৰ্বতে এনেধৰণৰ পৰিস্থিতি যথেষ্ট উত্তেজিত হৈ পৰা পৰিলক্ষিত হৈছে মাজনিশা ৰহাৰ টোলগেটত।